কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত পৰ্যটকসকলৰ কাৰণে আজিৰ পৰা আমি অনলাইন টিকেট বুকিঙৰ ছিষ্টেম আৰম্ভ কৰিছোঁ। এইটো আমি বহু দিনৰ পৰা চেষ্টা কৰি আছিলোঁ আৰু আজি এইটো সম্ভৱ হৈছে। তো এই অনলাইন বুকিঙৰ জৰিয়তে আমাৰ পৰ্যটকসকলৰ পৰা আমি সঁহাৰি পাইছোঁ আৰু আমাৰ যিসকল টুৰিষ্ট অপাৰেটৰ আছে তেওঁলোকৰ পৰা আমি যথেষ্ট সঁহাৰি পাইছোঁ। আৰু এই কাৰ্যৰ জৰিয়তে আমাৰ পৰ্যটকসকলৰ বহুতখিনি সুবিধা হ'ব। তেওঁলোকে নিজে নিজে নিজৰ টিকট বুকিং কৰিব পাৰিব আৰু এভৰিথিং ট্ৰান্সপাৰেণ্ট হ'ব আৰু আমাৰ সময় বহুত ৰাহি হ'ব। আৰু বিশেষকৈ কেচলেছ ইজ ছিমলেছ, এইটো আমাৰ মানে উদ্দেশ্য আছিলে। সেইটো আমি আজিৰ পৰা আৰম্ভ কৰিছোঁ আৰু কাজিৰঙাৰ কাৰণে এইটো এটা ডাঙৰ পদক্ষেপ হৈছে। আৰু ইয়াৰ জৰিয়তে সকলোৱে বিভিন্ন পৰ্যটকৰ পৰা আৰম্ভ কৰি টুৰিষ্ট অপাৰেটৰসকলৰ পৰা আৰম্ভ কৰি আৰু আমাৰো ডিপাৰ্টমেণ্টৰো মানে যিটো আমাৰ টিকট দিয়াত যিটো ভিৰ হয় সেই ভিৰটো কমি যাব, বহুতখিনি সুবিধা হ'ব বুলি আমি আশা কৰিছোঁ। হাতী চাফাৰীটো এতিয়ালৈকে আমি কৰা নাই। হাতী চাফাৰীটো যিহেতু লিমিটেড বস্তু, সেইখিনি সেইকাৰণে মানে অনলাইন চবেই কৰিলে অকণমান অসুবিধা হ'ব, এইটো আমি আলোচনা কৰি আছোঁ। দেখা যায় সময় আহিলে কি হয়। ৱেবছাইটটো আছে আমাৰ www.kaziranga-safari.in।